নমস্কাৰ কে কে হিন্দিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি মাষ্টাৰ ডিগ্ৰী ফ'ৰ্থ চেমৰ ডিচাৰ্টেচনৰ লগতে আছামিছ ডিপাৰ্টমেণ্টৰ ফ'ৰ্থ চেমৰ যি ইলেক্টিভ পেপাৰ আপোনালোকৰ ৰাইটিং অফ চিলেক্টেড অথৰ্চ ট্ৰেইব ব্ৰ লেংগুৱেজ এড ইটছ কম্পেৰিজন চিলেক্টেড টেষ্ট অফ ৱৰ্ল্ড লিটাৰেচাৰ এই তিনিখনৰ ভিতৰতনো মই আচলতে কণখন প্ৰশ্নৰ উত্তৰ দিম এই চেনেলত সেইটো জনাব বিচাৰিছোঁ আৰু ডিচাৰ্ডেশ্যনৰ ওপৰতো আপোনালোকে জানিব পাৰিব সেইকাৰণে আপোনালোকে সম্পূৰ্ণকৈ চাব দেখা পোৱা যায় যে এই তিনিখন কাকতৰ ভিতৰত ইলেক্ট্ৰিবোৰ মই এখনহে দিব পাৰিম কাৰণ মই ডি এ চি পেপাৰ যি আপোনালোকৰ কমন আছে সেইকেইখনটো দিবই লাগিব ৰাইটিং ফৰ অৰ্থাৎ পাশ্চাত্য শাসিত নিৰ্বাচিত পাঠ এখন আছে আপোনালোকৰ যি মই কৈছোঁৱেই এই সম্পৰ্কে মই ইতিমধ্যে এটা ভিডিঅ'ত দিয়া আছে তিব্বতভ্ৰমী ভাষা আৰু ইয়াৰ তুলনাৰ ওপৰতো দিয়া আছে আৰু মই যি আপোনালোকৰ চিলেক্টেড অৰ্থৰ্ছ অসমীয়া বিশেষ সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱা চতুৰ্থ ওপৰত মই এটা ভিডিঅ' দিয়া আছে ইয়াৰ লগতে নৱকান্ত বৰুৱাও এই কাকতখনত সামৰি লোৱা হৈছে বিশেষ সাহিত্যিকত মই আপোনালোকক যি তিনিখন আছে দেখা পোৱা যায় যে তিব্বত বৰ্মীয় ভাষা আৰু ইয়াৰ তুলনাত মই ছিলেবাছটো চাইছোঁ আৰু কিতাপখনো চাইছোঁ কিন্তু কিতাপখনত সকলো দিশ সামৰি আচলতে ইয়াত ইমান ডিটেইলছ মই দেখা পোৱা নাই অৰ্থাৎ সম্পূৰ্ণ উত্তৰভোগ কৰিবলৈ হ'লে ইয়াত দীঘলীয়া কুৱেশ্যনৰ এন্সাৰ লিখিব পৰাকৈ কিতাপখনত সমৃদ্ধ হোৱা নাই পাশ্চাত্য সাহিত্যৰ নিৰ্বাচিত পাঠখন আচলতে চাবলৈ গ'লে পশ্চিমীয়া সাহিত্যৰ ওপৰত আপোনালোকে পাশ্চাত্য সাহিত্যৰ ওপৰত আপোনালোকে জানিব পাৰিব তথাপি আপোনালোকে যিখন ভাষা তিব্বত বমী ভাষা বা পাশ্চাত্য সাহিত্যৰ নিৰ্বাচিত পাঠ আপোনালোকে চাব যি যদি আপোনালোকে মই দিয়া নিদিয়াৰ ওপৰত নহয় আপোনালোকৰ যদি ভাল লাগে পঢ়ি বা আপোনালোকৰ যদি সেই দিশৰ ওপৰত দক্ষতা আছে তেনেহ'লে আপোনালোকে সেই শিকনি ল'ব কিন্তু বিশেষভাৱে মই বিশেষ সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱা আৰু নৱকান্ত বৰুৱাৰ ওপৰত এই কাকতখনৰ ওপৰতে মই প্ৰশ্ন কাকত প্ৰশ্ন উত্তৰ দিবলৈ বিচাৰিম এই চেনেলত অৱশ্যে ই দুখনৰ মই দিব পাৰিলোহেঁতেন কিন্তু মোৰ সময়ৰ নাটনি সেইটো কাৰণে মই এইখনেই চিলেক্ট কৰিছোঁ এইখনেই মই দিব বিচাৰিম কাৰণ বহুত সংখ্যকেই মই ভাবিছোঁ যে এইখনেই ল'ব কাৰণ কিয় লক্ষ্মীনাথ বেজবৰুৱা আৰু নৱকান্ত বৰুৱাৰ সাহিত্য কৰ্মৰ ওপৰত সাধাৰণতে আপোনালোকৰ সকলোৰে বিশেষ জনা আছে আপোনালোকে ইতিমধ্যে ফাৰ্ষ্ট শ্ৰেম বা ছেকেণ্ড শ্ৰেম বা থাৰ্ড শ্ৰেমত আপোনালোকে এই দুজন সাহিত্যিকৰ ওপৰত বিভিন্ন পঢ়িছে লিখা বিশেষকৈ লক্ষ্মীনাথ বেজীপুৰৰ ওপৰত আপোনালোকে বহু পঢ়িছে ইতিমধ্যে সেয়ে এই কাকতখন দলতে অলপ সহজ হ'ব বুলি ভাবোঁ আৰু নৱকান্ত বৰুৱাৰ ওপৰতো আপোনালোকে পঢ়িব পাব দুই এক আপোনালোকে পঢ়ি আহিছে কাৰণ কবি হিচাপে হওক বা শিশু সাহিত্যিক হিচাপে হওক ঠিক তেনেদৰে লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীৰ ওপৰত আপোনালোকে অলপ পঢ়িয়ে আহিছে আত্মজীৱনীনো কাক বোলে তেনেকুৱা ধৰণৰ কিছু কথা বা লক্ষ্মীনাথ বেজবৰুৱাৰ যি উপন্যাস আপোনালোকে অলপ জানে সেইকাৰণে মই ভাবিছোঁ যে আপোনালোকৰ সহায়ক হোৱাকৈ এই কাকতখনৰ উত্তৰে মই দিবলৈ চেষ্টা কৰিম কিন্তু সেই বুলি যে এইখনেই ল'ব লাগিব মই সেই আপোনালোকক নকওঁ কাৰণ পাশ্চাত্য সাহিত্য বা তীব্ৰতভমি ভাষাৰ ওপৰতো যিসকলৰ দক্ষতা আছে ভাষাৰ ওপৰত তেখেতসকলে তীব্ৰ ভ্ৰমিত ল'ব পাৰে যিসকলে পাশ্চাত্য সাহিত্যৰ ওপৰত পঢ়িব বিচাৰে তেখেতসকলে পাশ্চাত্য সাহিত্যৰ কাকতখনৰ ওপৰত ল'ব পাৰে কাৰণ তেতিয়া বিশ্ব সাহিত্যৰ বিভিন্ন সাহিত্য কৰ্মৰ ওপৰত আপোনালোকে জানিব পাৰিব আৰু ডি এ চি পি পাৰ যি কেইখন আছে আপোনালোকৰ চুটি অসমীয়া চুটি গল্প তুলনামূলক সাহিত্য তত্ব আৰু ভাৰতীয় সাহিত্য আৰু সাহিত্য সমালোচনা এই তিনিওখন কাগজৰে গুৰুত্বপূৰ্ণ পৰীক্ষাত আহিব পৰা প্ৰশ্ন উত্তৰ মই দিবলৈ চেষ্টা কৰিম ইতিমধ্যে মই কিছুসংখ্যক প্ৰশ্ন উত্তৰ মই দিছোঁৱেই আপোনালোকে গৈ প্লে'লিষ্টত চাব পাৰিব অৱশ্যে এটা কথা ঠিক কৈ থওঁ যে আপোনালোকে সকলোখিনি প্ৰশ্ন উত্তৰ পাবৰ কাৰণে এই চেনেলত মেম্বাৰশ্বিপ লৈ ল'ব বিশেষকৈ গ'ল্ডেন যদি মেম্বাৰশ্বিপ লৈ লয় তেনেহ'লে আপোনালোকে সকলোখিনি প্ৰশ্ন উত্তৰ চাব পাৰিব কাৰণ চিলভাৰটো কিছুসংখ্যক দিয়া হয় কিন্তু সকলোখিনি দিয়া নহয় আৰু কিছুসংখ্যক পাব্লিক কৰি দিয়া হয় আৰু কিছুসংখ্যক গ'ল্ডেনত দিয়া হয় সেইকাৰণে যদি আপোনালোকে গ'ল্ডেন লয় তেনেহ'লে সকলোখিনি প্ৰশ্নৰ উত্তৰ আপোনালোকে লাভ কৰিব আৰু চাব আপোনালোকৰ অতি গুৰুত্বপূৰ্ণ এখন আছে প্ৰজেক্ট পব্লিক ডিচাৰ্টেশ্যন এইটো মই কৈছোঁৱেই যে অতি গুৰুত্বপূৰ্ণ পেপাৰ হাণ্ড্ৰেড মাৰ্কছৰ এখন এই পেপাৰখন আচলতে কম্পিউটাৰ দ্বাৰা চেক হয় প্লাজৰিজম চেক হয় আৰু আপোনালোকে যেন নেটৰ পৰা সম্পূৰ্ণভাৱে আপোনালোকে লিখি দিয়ে তেনেহলে হলে কিন্তু এ এআই ওচৰত আপোনালোকে ধৰা পৰি যাব এটা প্লাজিম চেকত কম্পিউটার চেকত আপোনালোক বিফল হব সেইকাৰণে অতি গুৰুত্বপূৰ্ণ আপোনালোকে এটা নিৰ্দিষ্ট বিষয় কেনেকৈ কৰি টাইটল লাগে বা ডিচার্টেশন কেনেকৈ লিখিব লাগে সেই সম্পৰ্কে মই সোনকালে আপোনালোকক এটা ভিডিঅ দিবলৈ চেষ্টা কৰিম ডিচার্টেশন কেনেকৈ বনায় ইয়াৰ টাইটল কি নিয়ম আছে সেই নিয়মখিনি যেনী আপোনালোকে জানে বা জি কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটিয়ে এক গাইডলাইন দিছে সেই গাইডলাইন অনুসৰি মই ক'বলৈ চেষ্টা কৰিম আৰু সেই গাইডলাইন অনুসৰি আপোনালোকে ডিচাৰ্টেশ্যন বনালে আপোনালোকে নিশ্চয় সফল হ'ব আপোনালোকে অলপ আগতীয়াক এই বিষয়টোৰ ওপৰত গুৰুত্ব দিব কাৰণ কোন সময়ত আপোনালোকক ডিচাৰ্টেশ্যন জমা দিবলৈ দিয়া ঠিকনা নাই সেয়ে আপোনালোকে এই ডিচাৰ্টেশ্যনৰ ওপৰত আপোনালোকে আগতীয়াৰ পৰা পদক্ষেপ লোক বিশেষ মনে কে যে ডিসার্টেশন আবার বহুতে বিশ্বাস করা নে তথাপি মানে আপনার সহায় কৰিবলৈ চেষ্টা করি নতুন করে হাসিয়ে মোট চ্যানেলটা সাবস্ক্রাইব করে লব আর লাইক কমেন্ট করে কেনেকুৱা হৈছে জানাই উৎসাহিত করব আশা রাখি আজিল